পখিলা খেদার বয়সতে অসার হয়ে গৈছিল তেওঁৰ ভৰি দুখন। এসএমএ রোগত আক্রান্ত হৈ হেরওয়াই পেলাইছিল শৈশবর সোনোৱালি রং। ফুলগুৰিৰ শান্তি নিলয়ৰ এটা কোঠাৰ এখন হেতেলিয়ে হৈ পৰিছিল তেওঁৰ জীৱন সংগী। নাম তেওঁৰ শর্মিষ্ঠা প্ৰীতম। কিন্তু সাহসী শর্মিষ্ঠাই যুঁজিলে। হুইল চেয়াৰ আৰু ঘৰৰ সেই শীতলীখনেই তেওঁ আৰম্ভ কৰিলে সংগ্ৰাম। হুইল চেয়াৰত বহিয়েই উচ্চ শিক্ষাৰ ডিগ্ৰী গ্ৰহণ কৰি তাই নিৰলসভাৱে কৰি গ'ল সাহিত্য চৰ্চা। শক্তিশালী গদ্যৰে অসমীয়া মানস প্ৰাণ চঞ্চল কৰি ৰখা তথা কেইবাখনো উপন্যাসৰ স্ৰষ্টা দৃঢ়মনা শর্মিষ্ঠা প্ৰীতমে আজি মিলিলে যুগ্ম জীৱনৰ পাতনি। ইমানবোৰ মানুহৰ মৰম আমি লাভ কৰিছোঁ, ইমানবোৰ মানুহৰ মুকলি আন্তৰিক শুভেচ্ছা লাভ কৰিছোঁ আৰু পৰৱৰ্তী দিনবোৰতো আশা কৰিছোঁ তেওঁলোকৰ এই শুভেচ্ছা, সেই আশীৰ্বাদ আমাৰ প্ৰতি নিৰন্তৰ বৈ থাকিব। লেখক, গ্ৰন্থ প্ৰকাশক তথা সাংস্কৃতিক সংগঠক প্ৰাঞ্জল কুমাৰ মহন্তৰ সৈতে বিবাহ পঞ্জীয়ন হ'ল শর্মিষ্ঠাৰ। নগাঁও আদালত চৌহদতে প্ৰাঞ্জল শর্মিষ্ঠাক বিভিন্ন জনে জনালে অভিনন্দন শুভেচ্ছা। খুব আনন্দ পাইছোঁ, দুয়োলৈ যুগ্ম জীৱনৰ প্ৰত্যেকটো দিনেই সুখৰ হওক তাৰ কামনা কৰিছোঁ। সৃষ্টিশীল মন থাকিলে মানুহৰ শাৰীৰিক সৌন্দৰ্যৰ প্ৰতি আকৃষ্ট নহয়, তাৰ মনৰ সৌন্দৰ্যৰ প্ৰতি আকৃষ্ট হৈ পেলাই ব্যৱসায়ত আবদ্ধ হৈছে। মই ভাবোঁ বহু বছৰৰ পিছত আমি তেওঁলোকৰ পৰা, অসমৰ ৰাইজে বহু সৃষ্টি তেওঁলোকৰ পৰা আমি লাভ কৰিব পাৰিম। যে শর্মিষ্ঠা প্ৰীতম আৰু প্ৰাঞ্জল মহন্তৰ আজি শুভবিবাহৰ আজি কৰ্পৰেচনৰ সমাপন হ'ল। এসএমএ যোদ্ধা শর্মিষ্ঠা প্ৰীতমৰ কেইবাখনো গ্ৰন্থ প্ৰকাশ কৰি সাহিত্যৰ ক্ষেত্ৰখনত তাইক জিলিকাই তোলাৰ আঁৰৰ ব্যক্তিগৰাকী আছিল প্ৰাঞ্জল কুমাৰ মহন্ত। ইয়াৰোপৰি এই দুৰাৰোগ্য ব্যাধিৰ ব্যয়বহুল চিকিৎসাৰ বাবে অৰ্থ সংগ্ৰহৰ অভিযান আৰম্ভ কৰাৰ ক্ষেত্ৰতো বিশেষ উদ্যোগ গ্ৰহণ কৰিছিল নগঞা যুৱকগৰাকীয়ে। আনহাতে শর্মিষ্ঠাক কঠিন জীৱন যাপনৰ মাজতো লিখিবলৈ সাহস দি যোৱা যুৱকজনী আছিল প্ৰাঞ্জল কুমাৰ মহন্ত। আজি সেই প্ৰাঞ্জলৰ সৈতেই যুগ্ম জীৱনৰ পাতনি মেলিলে শর্মিষ্ঠাই। দুয়োৰে জীৱন সুখৰ হওক। আমিও যাচিছোঁ শুভাশীষ স্নেহাশীষ। নগাঁৱৰ পৰা নীলোৎপল বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।